নমস্কাৰ বন্ধুসকল, কি খবৰ? আৰু টেকলগ আছামিজ ইউটিউব চেনেলত আপোনালোকক বহুত বহুত স্বাগতম জনালোঁ। তো বন্ধুসকল, মই এইকেইদিন মই বহুত দিনৰ ভিতৰত মই আজি ভিডিঅ' দিম বন্ধুসকল। তো আনবক্সিং ভিডিঅ' তো বন্ধুসকল চাই থকা বন্ধুসকল শেষলৈ বন্ধুসকল। তো আজি মই সেইদিনাখন মই ফ্লিপকাৰ্টত মই যিটো অৰ্ডাৰ কৰিছিলোঁ ন, তো সেইটো আজি এতিয়া ফাইনেলি আহি গ'ল বন্ধুসকল। মই লৈ আনিলোঁ বস্তুটো, কাষতে আছে বন্ধুসকল, ইয়া চোৱাচোন বন্ধুসকল। তো ফ্লিপকাৰ্টৰ পৰা আহি গ'ল বন্ধুসকল আজি। তো আজি আপোনাক দেখাম মই আনবক্সিং কৰি লেপটপখন। মই লেপটপ অৰ্ডাৰ কৰিছিলোঁ। তো এইটোৱে মই কি কৰি আছিলোঁ, মই লেপটপ পালে মই ভিডিঅ' মই ৰেগুলাৰ দিম বুলি ভাবি আছোঁ। তো আজিৰ পৰা আপোনালোকে ভিডিঅ' ৰেগুলাৰ পাব। তো বন্ধুসকল চাই থাকক বন্ধুসকল ভিডিঅ'খন। তো মই আনবক্সিং কৰি দেখুৱাম। তো বলক আৰম্ভ কৰোঁ বন্ধুসকল। বক্স কণ্টেণ্টটো এনেকুৱা বন্ধুসকল। তো ইয়াত মোৰ নাম আছে বন্ধুসকল ফাৰ্ষ্টত, এইটো মোৰ নামটো, আৰু পুৰা ফ্লিপকাৰ্টে বন্ধুসকল খুলিও পাছলৈ বন্ধুসকল ফ্লিপকাৰ্টে। তো বন্ধুসকল বক্সটো অলপমান ভাৰী যেন লাগে বন্ধুসকল। তো ভাৰী আছে বন্ধুসকল। তো এতিয়া এইটো কাটিব লাগিব বন্ধুসকল। তো এক ছেকেণ্ড মই চাকুটো লৈ আনো বন্ধুসকল। চাকু আনিব পাহৰি গৈছোঁ মই। তো বন্ধুসকল চাকু আনিলোঁ। তো কাটিম এতিয়া। তো খুলিম। তো বন্ধুসকল আকৌ এটা বক্স বন্ধুসকল, আৰু এটা বক্স এনেকুৱা বন্ধুসকল। তো এইটো চাইডত ৰাখি দিওঁ। তো এইটো আৰু এটা বক্স বন্ধুসকল। তো এইফালে তো ফাৰ্ষ্টত লিখা আছে বন্ধুসকল অপেন আপ বুলি, আৰু এইটো আইগল কম বুক ইণ্টেল ইনচাইড বুলি উইণ্ড'জ 10 বন্ধুসকল। 10 উইণ্ড'জ আছে ইয়াত। তো আৰু ইফালে আছে বন্ধুসকল কিছুমান কিবিলাক। তো আৰু ইফালে ইণ্টেল ব্ৰেণ্ড লিখা আছে বন্ধুসকল, আৰু এইফালে উইণ্ড'জ 10 আৰু এইবিলাক ইয়াৰ যি ফাংচনবিলাক আছে চব ছফ্টৱেৰবিলাক বন্ধুসকল ইয়াত চব ইয়াতে দিয়া আছে বন্ধুসকল পিছফালে। আৰু এইটো কম বুক বুলি তো ব্ৰেণ্ড। আৰু তো এতিয়া এইটো খুলিব লাগিব বন্ধুসকল, খুলিব লাগিব। খুলিলোঁ বন্ধুসকল। তো এয়া মোৰ লেপটপটো বন্ধুসকল। তো লেপটপটো তো এইটো চাইডত ৰাখি দিওঁ বন্ধুসকল আগতে। তাৰপিছত কি আছে, এইটো মানে এইটো কভাৰ মানে এনেকৈ থকাটো। তো এইটো চাৰ্জাৰ বন্ধুসকল। তো লেপটপৰ চাৰ্জাৰটো। তো ইয়াৰ পেনটো এনেকুৱা বন্ধুসকল। তো যিটো আগতে নকিয়াত বন্ধুসকল ফ'কাছ কেমেৰা ফ'কাছ। তো আগত যেনেকৈ নকিয়াত আছিলে ন বন্ধুসকল। তো নকিয়া কিমান বা মডেলত আছিল সৰু কিবা। তো তাৰকৈ তেনেকুৱাই পিনটো। তো ঠিক তেনেকুৱাই। তো খালি অলপহে ডাঙৰ বন্ধুসকল। তো ইয়াৰ চাৰ্জাৰ পিনটো। তো এইটো মানে কিবাটো মানে কি আৰু কি। তো এইটো চাইডত ৰাখি দিম। আৰু বাকী এইটো কভাৰটো, আৰু এইটো বা কি, এইটো মানে ক'ৰবাত কিবা কৰা হ'ব এইটো মানে পিছত দেখা যাব, আৰু ন কি এইটো মানে ডকুমেণ্টছবিলাক কেইটামান ডকুমেণ্টছ। তো খুলি চাওঁ এইটো। খুলি চাওঁ এইটো বা কি। আৰু এইটো মানে এটা ইউজাৰ গাইডছ মেনুৱেল গাইডছবিলাক কম বুক বুলি আইবল এইবিলাক আপুনি পঢ়িব পাৰে। আৰু এইটো বা কি এটা টাৱেল নিচিনা লাগিছে। তো খুলিয়ে চাওঁ বাৰু কি এইটো। মানে এইটো মোচা কাপোৰ হয়। মোচা কাপোৰ হয় মানে ইয়াত যিটো আপুনি মাউচ ল'ব ন। তো মাউচ পেড হয়তো মাউচ পেড। তো মাউচ থৈ পিনে আপুনি মাউচটো এনেকৈ কি কৰিব পাৰিব বন্ধুসকল। তো এতিয়া মাউচৰ কাৰণে দিয়া গৈছে বন্ধুসকল এটা। আৰু এইবিলাক বা কি, এইবিলাক কিবা হিলগুৰা টিলগুৰা আছে বন্ধুসকল ইয়াৰ পেকেটত। তো এইবিলাক চাইডত ৰাখি দিওঁ বন্ধুসকল। তো এতিয়া আহোঁ আমি লেপটপৰ ফালে।
তো লেপটপটো ৱাহ বন্ধুসকল এইটো কভাৰটো লেপটপৰ বেক লেপটপটো এনেকুৱা বন্ধুসকল পিছফালে আছে আইবল কেমেৰা ফ'কাছ আৰু পিছফালে লেপটপৰ পিছফালে আছে কমবুক এনেকুৱা কিছুমান এইটো বেটাৰী থকাটো হয় তো চাও ৱাহ কি সুন্দৰ বন্ধুসকল ভাল দেখিছেনে বন্ধুসকল চোৱাচোন ভাল দেখিছেনে নাই বন্ধুসকল নিশ্চয় কমেণ্ট কৰি জনাব বন্ধুসকল তো মই লেংগুৱেজ কিবিলাক মই কৈ দিলোঁ তো আৰু ৱাইফাই এড কৰিব দিব কৈছে বন্ধুসকল তো ইণ্টাৰ পাছৱাৰ্ড বুলি কৈছে তো পাছৱাৰ্ড মই কি কৰি দিওঁ তো ক'ত গ'ল যি গ'ল আই এইটো আই এইটো আই বটনটো মই অ'কে তাৰপিছত নেক্সট নহয় তো মই বুট কৰি দিলোঁ মই লেপটপখন তো এতিয়া ষ্টাৰ্ট হ'বলৈ ধৰিলে তো বন্ধুসকল দিছ মাই টেক এণ্ড 7 মিনিটছ বুলি কৈ আছে ডণ্ট টাৰ্ণ অফ ইয়ৰ PC বুলি কৈ আছে লেটছ ষ্টাৰ্ট হৈ গ'ল বন্ধুসকল তো আৰু বহুত ভেজাল বন্ধুসকল কি কৰিব লাগে বন্ধুসকল ইয়াৰ তো কিবা একাউণ্ট দিব লাগে পাছৱাৰ্ড খুলিব লাগে তো পাছৱাৰ্ড দিব লাগে তো আৰু কি মানে কৈছে আৰু হাবি যাবি তো এইটো মই কেঞ্চেল কৰি দিওঁ নহয় মানে এইটো USB পৰ্ট মানে লগাব কৈছিল যে আৰু তো এতিয়া আৰু কি আছে বন্ধুসকল তো এইটো বন্ধুসকল তো লেপটপখন তো আৰু ইয়াৰ কি আছে মানে দেখাই দিম মই তো ইফালে আছে এইটো মেমৰি কাৰ্ড লগাব পাৰিব আৰু এইটো ইয়াৰফোন লগোৱা এইটো এটা USB পৰ্ট আৰু এইটো USB পৰ্ট দুটা USB পৰ্ট আছে মানে কিবা লগোৱা মানে ইয়াত মাউছ টাউছ লগোৱা মানে মাউছ পেড কিবা লগোৱা বুধো আৰু ইফালে কি ইফালে আছে চাৰ্জাৰ মানে এইটো চাৰ্জিং পৰ্ট আৰু এইটো এটা USB পৰ্ট এইটো HDM যিটো কিবা মানে টিভি বা কিবা লগত কানেক্ট কৰা বন্ধুসকল তো আৰু তো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানতে বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক কৰি দিব আৰু লগত চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো দবাবলৈ নেপাহৰিব বন্ধুসকল তো এনে নতুন ভিডিঅ' মই আনি থাকোঁ বন্ধুসকল আনবক্সিং ভিডিঅ' আৰু টেক ভিডিঅ' মই ইয়াত মোৰ চেনেলত দিওঁ আৰু ব্লগ ভিডিঅ' আপোনালোকে দেখি পাব তো আহি আছে মোৰ ব্লগ ভিডিঅ' তো দুদিন পিছত মই আগত দি দিম এটা ডাঙৰ বুদ্ধ পাৰ্কত যোৱা আছে ডাঙৰ মন্দিৰ আমাৰ বুদ্ধ মন্দিৰ বুদ্ধ পাৰ্ক আছে এইটো মই ব্লগ ভিডিঅ' দি দিম বন্ধুসকল এই চেনেলত তো আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল তো চেনেলটো তো আজিলৈকে ইমানতে সামৰিলোঁ বন্ধুসকল যদি ভিডিঅ' ভাল লাগিছে তেনেহ'লে লাইক নিশ্চয় কৰি দিব বন্ধুসকল তো আজিলৈকে ইমানতে সামৰিলোঁ বাই